নিউজখানৰ পৰৱৰ্তী অংশলৈ স্বাগতম। মাটিৰ সতে মাটি খানি কবিতা লেখা সনন্ত তাঁতি আৰু নাই। দিল্লীৰ এপ'ল' হাস্পতালত বৃহস্পতিবাৰে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য একাডেমী বঁটা বিজয়ী কবিতালে। কাইলৈৰ দিনটো আমাৰ হ'ব বুলি দাবী কৰা তাঁতিয়ে দেখা নাপালে পুৱাৰ ফেহু জানে। উল্লেখযোগ্য যে কাইলৈৰ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্য সংকলনৰ বাবে 2018 চনত তাঁতিয়ে লাভ কৰিছিল সাহিত্য একাডেমী বঁটা। ৰাজ্য চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগৰ বিষয়া হিচাপেও কাৰ্যনিৰ্বাহ কৰা তাঁতিৰ কবি হিচাপে প্ৰথম আত্মপ্ৰকাশ ঘটিছিল 1981 চনত। মুঠ 14খন গ্ৰন্থৰ প্ৰণেতা তাঁতিৰ অইন কেইখনমান পুথি হ'ল মই মানুহৰ অমল উৎসৱ, নিজৰ বিৰুদ্ধে শেষ প্ৰস্তাৱ, শব্দ অথবা শব্দহীনতাত, আপুনি আপোনাৰ সতে যুদ্ধ কৰিব পাৰিবনে আদি। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা তাঁতিৰ দিল্লীত চিকিৎসা চলি আছিল। তাঁতি অসম উপত্যকা বঁটা শৈলধৰ ৰাজখোৱা বঁটাকে ধৰি কেইবাটাও বঁটা সন্মান লাভ কৰিছিল। এসময়ত চাহ জনগোষ্ঠীৰ এগৰাকী নেতা হিচাপে জনগোষ্ঠীটোৰ উন্নয়নৰ হকে কাম কৰি গৈছিল তাঁতিয়ে। বিশিষ্ট সাহিত্যিকগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল লগতে ৰাজ্যবাসীয়ে। আমাৰ সৈতে বিশিষ্ট লেখক অংকুৰ ডেকা ফোনযোগে সংযুক্ত হৈছে। অংকুৰ ডেকা, স্বাগতম জনাইছোঁ আপোনাক। এটা দুখবৰ, যিগৰাকীয়ে মাটিৰ সতে মাটি খানি কবিতা লিখিছিল তেওঁ আৰু নাই। হয়, এই খবৰটো মই পোৱাই পালো, পাই সঁচাকে মৰ্মাহত। আমি যেতিয়া কটন মহাবিদ্যালয়লৈ 80ৰ দশকত পঢ়িবলৈ আহিছিলো, তেতিয়া একেলগে 4গৰাকীমান কবিক আমি আৱিষ্কাৰ কৰি মুগ্ধ হৈছিলো, যথা সন্ত তাঁতি, অমিৰ তাঁতি, অনুভৱ তুলসী, নীলিম কুমাৰ। আৰু তাৰপিছত সন্তদাৰ সৈতে এটা মোৰ সম্পৰ্ক গঢ় লৈ উঠিছিল। আৰু এক কথাত ক'বলৈ হ'লে আমি ক'ব পাৰোঁ যে সন্ততে সঁচাকৈ আছিল মাটিৰ মানুহ, এগৰাকী যথাৰ্থ ভদ্ৰলোক। যোৱা 4 নৱেম্বৰত সন্ততে জন্মদিন আছিল। সেইদিনাও মই ফোনত তেখেতৰ সৈতে কথা হৈছিলোঁ। তেখেতে মোক দুটা বাক্য কৈছিল যে গা মোৰ ভাল নহয়, গা ভাল হ'লে পুনৰ মই কবিতা লিখা আৰম্ভ কৰিম। আজি মোৰ এই মুহূৰ্তত সন্ত দাদাৰ এটা কবিতা মনলৈ আহিছে। কবিয়ে চাগে সেইটোৱে বিচাৰিছিল যে মোক জীৱনত একো নালাগে, মাথো শুভেচ্ছা দিয়া। কবিতাটোৰ নাম হ'ল আপোনাৰ পৰা। আপোনাৰ পৰা মই একোৱে নিবিচাৰোঁ শুভেচ্ছাৰ বাহিৰে। জীয়াই থকাৰ সমল হিচাপে শুভেচ্ছা আজিকালি বৰ জৰুৰী। বিশেষকৈ কবিৰ বাবে শুভেচ্ছা হ'ল ইন্দ্ৰিয়ক সতেজ কৰি ৰখাৰ এক কৌশল। কবিৰ বাবে শুভেচ্ছা হ'ল চেতনাৰ ওপৰত চেতনা। আপোনাৰ পৰা মই একোৱে নিবিচাৰোঁ কেৱল শুভেচ্ছাৰ বাহিৰে, কিয়নো শুভেচ্ছাই লৈ আনে অনুভূতি, তেজৰ ভিতৰে বাহিৰে গঢ়ি উঠিলে জীৱনৰ সম্পৰ্ক। প্ৰায় 1 দশকৰো অধিক কাল ধৰি সন্ত তাঁতিয়ে নীৰৱে এটা ভয়ংকৰ ৰোগৰ সৈতে যুদ্ধ কৰি আছিল। শেষ ৰণত অৱশ্যে সঁচাকৈ যুদ্ধই জয়ী হ'ল, সন্ততা পৰাস্ত হ'ল। অংকুৰ ডেকা ডাঙৰীয়া, এইখিনিতে এটা কথা সুধিব বিচাৰিম। অৰিন্দম বৰকটকী ডাঙৰীয়াৰ সৈতেও, সাহিত্যিকগৰাকীৰ সৈতেও আমি কথা পাতিছিলোঁ। তেওঁ এটা কথা কৈছিল যে এইগৰাকী লেখকে কেতিয়াও শব্দৰে খেল খেলা নাছিল, তেওঁ কেৱল লিখি গৈছিল আৰু সেয়া সকলোকে হানি গৈছিল। যিসকলে পঢ়িছিল, যিসকলে কবিতা আবৃত্তি কৰিছিল, তেওঁলোকৰ হৃদয় স্পৰ্শ কৰিব পাৰিছিল। তেওঁ শব্দৰ খেল খেলিব বিচৰা নাছিল, সেয়া কথাত আপুনিও নিশ্চয় একমত নহয় জানো? সন্ত তাঁতিৰ কবিতা পঢ়িলে পঢ়ুৱে কেতিয়াও শৰাইঘাট অভিধান বা হেমকোষ অভিধান মিলি ল'বলগীয়া নহয়। আমি প্ৰাত্যহিক জীৱনত ব্যৱহাৰ কৰা শব্দবোৰে বৰ আতুলতুলকৈ, বৰ পৰিমিতিৰে তেখেতে উপস্থাপন কৰিছিল। কিছুমান কবিতা পঢ়ি গ'লে প্ৰথম দৃষ্টিত আমাৰ গদ্য যেনে লাগে, কিন্তু তাৰ যিটো ভিতৰৰ সুৰ, অন্তঃসল্লা নৈৰ দৰে বৈ থকা যিটো সুৰ, সেইটো কিন্তু কবিতাৰ। গতিকে হয়, আজি সন্ত তাঁতিৰ কায়িক মৃত্যু হ'ল, এটা ৰোগৰ সৈতে তেখেতে যুদ্ধ কৰি আছিল, কিন্তু সন্ত তাঁতিৰ বেছ কিছু কবিতা অসমীয়া সাহিত্যৰ পৰা কাললৈকে জাতিষ্কাৰ কৰি ৰাখিব, কাললৈকে উজ্জ্বল হৈ থাকিব। তেখেতৰ বিদেশ আত্মাৰ সদগতি কামনা কৰি মই এইখিনিয়ে ক'লোঁ। অংকুৰ ডেকা ডাঙৰীয়া, মই আৰু এটা প্ৰশ্ন ইয়াৰ সৈতে যোগ কৰিব বিচাৰিম, আপুনি বেয়া নাপাব। আপুনি প্ৰথম তেওঁক কেতিয়া লগ পাইছিল আৰু তেওঁক যেতিয়া প্ৰথমবাৰ আপুনি দেখিছিল, আপোনাৰ মনত কি সাজ বহিছিল, কেনেধৰণে আপুনি অনুভৱ কৰিছিল, সেই অনুভৱখিনিক অলপমান যদি আমি জানিব বিচাৰিম বা আপুনি আমাক যদি কয়? যিমান দূৰ মনত পৰে, মোৰ যিমান দূৰ মনত পৰে, মই যেতিয়া কটন মহাবিদ্যালয়ত পঢ়ি আছিলোঁ, তেতিয়া গ্ৰন্থমেলাবিলাক, গুৱাহাটী গ্ৰন্থমেলাবিলাক আমাৰ জাজেছ ফিল্ডত, জজ ফিল্ডত হৈছিল, আৰু সম্ভৱতঃ মই সন্ততে তাতেই লগ পাইছিলোঁ। পৰৱৰ্তী সময়ত যেতিয়া মই বাতৰিকাকতত আলোচনীলৈ আহিলোঁ,
তেতিয়া সদায় পূজা আৰু বিহুংকাৰ কাৰণে সন্ত তাতিৰ পৰা এটা মই কবিতা বিচাৰো আৰু যথাসময়ত ধুনীয়া হাতৰ আখৰে ধুনীয়া হাতৰ আখৰে য'ত মানে জিটিপিৰ ওপৰতে বিপদত নপৰে প্ৰুফ ৰিডাৰ বিপদ নৰে এনেকুৱা স্পষ্ট আখৰে তেওঁ ইমান ধুনীয়াকৈ কবিতাটো মোক যথাসময়ত পঠিয়াইছিল যে সেইটো কথা ভাবিলে মোৰ এতিয়াও মানে অন্তৰ দহি যায় আখৰকেইটা একেবাৰে একেবাৰে নিভাঁজ আখৰ ইমান ধুনীয়া আখৰ আৰু আচৰিত লাগে যে সেই কৰিমগঞ্জৰ এখন অখ্যাত গড়ৰ পৰা ওলাই আহিছে য'ত যাৰ মাতৃভাষা আছিল উৰিয়া প্ৰথমটো জীৱনৰ কবিতা লিখিছিল বঙলা ভাষাত সেই মানুহজনে পিছত যোৰহাটত থাকিবলৈ লৈ অসমীয়া ভাষাৰ সৌন্দৰ্য দেখি অসমীয়া ভাষাত কবিতা লিখিবলৈ লৈ অসমীয়া কবিতাৰ ভঁৰাল চহকী কৰিলে সঁচাকৈ সন্ত তাঁতিক মানে তুলনা নাই নিশ্চয় ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক অংকুৰ ডেকা ডাঙৰীয়া সেয়া আছিল বিশিষ্ট লেখক তথা সমালোচক তেওঁ ইতিমধ্যে দুখ প্ৰকাশ কৰিছে লগতে তেওঁ অনুভৱ কৰিছে সনন্ত তাঁতি আমাৰ মাজৰ পৰা নোহোৱা হৈ যোৱাৰ পিছত যেন শূন্য হৈছে ভঁৰাল চহকী কৰি থৈ যোৱা লোকজনে যেন এতিয়া খালী কৰি থৈ গৈছে ভঁৰালৰ এটা চোখ পৰৱৰ্তী খবৰ কংগ্ৰেছত মুখ্য